Hello viewers, কি খবৰ আপোনালোকৰ? আশা কৰো সকলোৱে ভালে আছে। ওয়েলকাম টু মাই ইউটিউব চেনেল। আজি এটা নতুন ব্লগৰ সৈতে আপোনালোকৰ মাজত পুনৰবাৰ উপস্থিত হৈছো। আজি আমি গৈ আছো এটা নতুন ডেষ্টিনেশ্যনলৈ। ভাবিছো অলপ জোৱাইৰ ফালে যাওঁ। জোৱাইৰ ফালে বহুত দিন হ'ল যোৱা নাই। তো জোৱাইত আপোনাৰ ফি ফি ৱাটাৰফল বুলি আছে, সো তাতে যাম বুলি ভাবিছো। তো মোৰ লগত আছে মোৰ ফ্ৰেণ্ড। সো আহি আছে ইহঁতে। ফোন কৰিলো, আহিছে এতিয়া। যাম আৰু দুটামানক পিক আপ কৰিব। এটা ষ্টেচনতে আছে, মালিগাঁও ষ্টেচন পাবহি আৰু তাতে পিক আপ কৰি ল'ম। চ' ইহঁতে ডিব্ৰুগড়ত থাকে, কিবা এটা ট্ৰেইনিং পাৰপজত ইয়ালৈ আহিছে। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। টপ সিমেন্টত সোমাই লৈ গৈ আছে নেকি? কালকে কি খাই আছা? কি লৈছা তোমালোকে? কি লৈছা? কেনে লাগছে খাই? এটাখন লাগে এটা। কি দিছে এইটো? কুকুৰৰ মাংস দিছে। আজি কুকুৰ খালি আৰু। ভাল লাগিছে, খাবা। टेस्टी है भाई। इसका सूप नहीं है क्या? सूप तो नहीं बना रहा। बहुत अच्छा है। ये क्या है ये? ये चिकन है। चिकन। और ये वेज पकौड़े है। ये चिकन पकौड़ा है। হৈ গ'ল ফিফি ৱাটাৰফলছ। দ্য বেক। গম পাইলা? চ' ৰাস্তাত আমি বহুত বেছি বৰষুণ পালোঁ। এইফালে বহুত বেছি বৰষুণ হৈ আছে, হেভি ৰেইনফল হৈ আছে। কি বা হয় নাজানো আৰু গৈ আছোঁ। বৰষুণটো কমিলে ভাল হয়, তেতিয়া ভালকৈ দেখাব পাৰিম। চ' গাইজ, পাই গ'লোঁ আমি ফি ফি ৱাটাৰফল। চ' এইফালে আমি অলপ নদীটো পাৰ হৈ যাব লাগিব, আগত আছে। চ' এলকে কেনেকুৱা লাগিছে আহি পালে? বঢ়িয়া লাগিছে, মজা লাগিছে। বৰ হৈছে নাই ৰাস্তাটো? আৰু বৰষুণটো কেনেকুৱা লাগিছে? বৰষুণটো ধুনীয়া দিছে। হয়নে? এতিয়া নদীটো কেনেকৈ পাৰ হ'ব? নদী খোজকাঢ়িয়ে পাৰ হয় নেকি? চ' আহি পালোঁ ফি ফি ৱাটাৰফল। চ' সেইটো নদীটো ক্ৰছ কৰিব লাগিব। চাওঁ, আগত গৈ চাওঁ। বৰষুণো দিছে, বহুত বেয়াকৈ বৰষুণ দিছে। অলপমান কষ্ট হৈছে আহোঁতে বৰষুণৰ কাৰণে। চ' গৈ আছোঁ এতিয়া। চ' ইয়াতে কেম্পিঙৰ ব্যৱস্থাও আছে। এনেকৈ সৰু সৰু ঘৰবোৰ বনাই থোৱা আছে, জাষ্ট লাইক কেম্পিং আৰু। আপোনাৰ 1500কৈ চাৰ্জ লোৱা হয় পাৰ ৰুমত, পাৰ নাইট। চ' থাকিব পাৰে ইয়াতে, কেতিয়াবা আহিলে চিল আউট কৰিব পাৰে, ৰাতি থাকিব পাৰে। এইটো এতিয়া আমাৰ নাওখন আহি গ'ল আমাক ল'বলৈ। এতিয়া পাৰ হেড আপোনাৰ 100কৈ লৈ আছে, আপ ডাউন আৰু। তাতে থৈ দিব আৰু আহোঁতে লৈ আহিব। চ' हम लोग को थोड़ा सा उधर से घुमा के लाओ, ऐसे ऐसे घुमा के लाओ, होगा? वीडियो कर रहे हैं हम। अरे कौन हो ये? तुम्हें सेंटर बैठेगा। सेंटर बैठेगा।
ঠিক আছে ভুগি খাম तो सेंटर বহি ললো এতিয়া গৈ আছো थोड़ा सा घुमा के लाओ उधर से কেনেকুৱা বঢ়িয়া জিন্দাবাদ পিপি জিন্দাবাদ পিপি জিন্দাবাদ ঘুমাও মাল নহয় মুখখন দেখা আকৌ এইটো মোৰ বচপন কা यार আৰু এইকেইটা তাৰ यार ডিব্ৰুগড় का पार्टी बारिश आ गया बारिश आ गया क्या ঘুমা দাও বাড়ি থাকে ঘুমা দাও এরে একো নহয় ও পিছলে হালা হালা করে নাই অন্য একো নাই পানী মানে সাঁতুৰিব পাৰো পাৰিলেও বাহাৰি মাৰিব নাপায় পানী নাপায়তো কিন্তু এনেকে তুমিহে পাৰা আমিতো নোৱাৰো ন হ'লেও এনেকে নোৱাৰি সাঁতুৰিবলৈ এইটো গধুৰ হৈ যায় নাই তুমিতো নিজকে বাচাবা আমাকতো নাবাচা ন তাত পাৰে আকৌ আমি ডুবিলে হৈছে নাওটো নুডুবে গম পাইছো নাও ডুবিলে টিঙৰ পৰা নানামে বুলি কয় নাই সেই টিংটো কেতিয়াও নুডুবে সেই সি বহিৱাটো কেতিয়াও নুডুবে গোটেই নাওখন ডুবি যায় বুজিলা নাই চ এতিয়া আমি ব্ৰহ্মপুত্ৰ নদীখন পাৰ পামেই আৰু অকণমান আছে পালোৱে আৰু পাৰ বহুত দীঘল নদী আছিল দেই 2 কিলোমিটাৰ মান হ'ব বাপু কি কৈছা মানে বল লেটি কৰি আছা তো আলিয়ে গৈ আছো এতিয়া 15 কিলোমিটাৰ নহয় 15 মিনিট মান খোজ কাঢ়িব লাগিব বা সেইফালে তো গৈ আছো বৰষুণটো চাগে আৰু ষ্টাৰ্ট হ'ব বহুত বেয়া বতৰ কৰিছে টাইমিংটো বেয়া হ'ল আমাৰ অকণমান দেৰি খোজ কাঢ়িব লাগিব আগত আৰু বৰষুণো দি আছে বৰষুণ অলপ পেলাইছে এতিয়া হেভিকৈ আহিছিলে একদম ৰাস্তাত আহি পাওঁতে তো বোকা হৈ গৈছে আৰু এখন নদী পালোঁ কিন্তু নদীটো শুকাই আছে আমি সেইফালে আহিলে নদী পাৰ হ'ব নালাগিলে দলংটো আছিলে না দলংখন আছিলে আমি বাৰু ৰাস্তা ভটকি গৈছিলোঁ এইফালে সোমাই 50 টকাও দিলোঁ কিন্তু সেইটো ৰাস্তা আপোনাৰ যাবলৈ মানে বহুত দিগদাৰী আছিলে বহুত আপ আছিলে ডাউন আছিলে তো নগ'লোঁ চিনিও নাপাওঁ তেতিয়া এইপিনে আহি থাকোঁতে ডেষ্টিনেশ্যনটো পাই গ'লোঁ ফি ফি ৱাটাৰফল বুলি ইয়াতে আছে আপোনাৰ বেনাৰটো সেইফালে আমাৰ 50 তো খোজকাঢ়ি গৈ আছোঁ ভাল লাগিছে আহিফালে ৱেডাৰটোও ভাল লাগিছে বৰষুণ দি আছে বাৰু কিনকিনীয়া বৰষুণ দি আছে এতিয়া হেভিকৈ দিছিলে এতিয়া অলপমান বতৰটো ভাল কৰিছে তথাপিও বৰষুণ অলপকৈ পৰি আছে গৈ আছোঁ এইফালে হ'ব কাৰণ কেলে এইটো কাৰেণ্টটো তাৰ পৰা লৈ আহিছে না এইটো কাৰেণ্টটো আছে যে লাইনটো চ' সেই পাহাৰটোৰ ফালে হ'ব চাগে সেইটো ফালে দূৰ আছে অকণমান খোজকাঢ়িব লাগিব 10 মিনিটমান খোজকাঢ়ি আহিলোঁ আৰু 10 মিনিটমান আছে ফালে আছে যে সেই সৌখিনি গৈ পাব লাগিব সেইখিনি গৈ পাব লাগিব চাওক মোৰ বগা জোতা কি হৈ গ'ল মজা বৰষুণ পুৰা হেভি বৰষুণ একদম ঐ পিছল আছে নাযাবা পাথৰ ন মই যাওঁ নহয় আপা হ'ব Wow!
এই তোক অলপ সাহায্য কৰিছে এইটো পিছফালে মোৰ Phe Phe Waterfall চাওকচোন কিমান ডাউন এই তলত পৰি গৈছে পূৰা এই তলত পৰি গৈছে নামা চ' আমি এতিয়া তললৈ গৈ আছোঁ একেবাৰে কাষলৈ যাম চেষ্টা কৰি আছোঁ যাব পাৰি বুলি কৈছে শ্লিপাৰী ৰোড হয় আপোনাৰ এনেকৈ বনোৱা আছে তথাপিও ট্ৰাই কৰি আছোঁ যাম এবাৰ চাই আহোঁ তলৰ পৰা আপোনালোকক দেখাই আছোঁ বহুত ধুনীয়া লাগিছে মানে বহুত ডাঙৰ ৱাটাৰফল হয় বলক বহুত পিছল হৈ আছে তথাপিও আৰু ষ্টেপবিলাক লওঁতে অলপ ভালকৈ লয় আগবাঢ়ি গৈ আছোঁ আপোনালোকক দেখাই আছোঁ একদম কাষৰ পৰা দেখাই আছোঁ পুৰা এডভেঞ্চাৰ হৈ আছে মোৰ লাইফত ফাৰ্ষ্ট টাইম এনেকৈ মই এডভেঞ্চাৰ কৰি আছোঁ অ' মাই গড অ' Awesome. This is Phe Phe Waterfall.
আপোনাৰ বহুত বেছি হাই হয়, চাউণ্ডটো শুনিছে ইমান হেভি চাউণ্ড, আৰু ৱাটাৰফলটো বহুত হেভি হয়, আৰু ৰেইনি ছিজনত এইটো ৱাটাৰফল বহুত হেভিকৈ আহে, আৰু ইয়াতে দুটা লেয়াৰ আছে। তো সেইটো লেয়াৰতো আপোনাৰ এটা ৱাটাৰফল আছে, সেইটো তলত যায় আৰু সেইটো ছাইডৰ পৰা আহিলে দেখা পায়। চ' সেইফালৰ পৰা আহিলে এইটো ৱাটাৰফল পায়। তো আমি সেইটো ছাইডৰ পৰা আহিছোঁ, এইটো ছাইডৰ পৰা আহিলে অকণমান আগুৱাই যাব, এইটো আগতে পায়। তো এইটো আগলৈ গ'লে এইটো ৱাটাৰফল পায়, এইটো আপোনাৰ মেইন ৱাটাৰফল হয়। তাৰপিছত আকৌ ইয়াতে ডাউন কৰি পেলাই আৰু এটা ৱাটাৰফল আছে, দুটা লেয়াৰ। তো এইফালে আপোনাৰ তো সেইটো ৰোড হয়, এইটো ৰোড এনেকৈ এইপিনৰ পৰা আহিব লাগে। তো প্ৰথমতে গৈছিলোঁ, কিন্তু এইপিনৰ পৰা বহুত গাড়ীটো বহুত ওপৰলৈ উঠাব লাগে, চ' নগ'লোঁ আৰু। বহুত বৰষুণ দি আছে, তথাপিও আহিছোঁ আৰু এডভেঞ্চাৰটো ল'বলৈ। বহুত ধুনীয়া ৱাটাৰফল হয়। আহিবলৈ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। সঁচাকৈ কোৱা, ভাল লাগিছে নাই? ভাল লাগিছে। তোমাৰ কেনেকুৱা লাগিছে? ভাল লাগিছে? বিন্দাছ ন? তো ডিব্ৰুগড়ত গৈ পেলাই ক'বা আৰু চবে ক'বা। আৰু মোক কি ক'বা? আৰু এটা ক'ব লাগিব ন কিবা এটা? আৰু ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব, আৰু শ্বেয়াৰ কৰি দিব, এই ইউ কমেণ্ট কৰি দিব। আৰু পাৰিলে কমেণ্ট কৰি জনাব ভিডিঅ'বোৰ কেনেকুৱা হৈছে। তো বেয়া কমেণ্ট নিদিব বাৰু, ভাল কমেণ্ট দিব। তথাপিও ট্ৰাই কৰিছোঁ দেখাবলৈ। ভাল হৈছে? আকৌ ৰ'দ দিলে। এতিয়া টংচুৰি যাবা নেকি? টংচুৰি? তো গাইজ, ক্ৰংচুৰি যোৱা প্লেনিংটো কেঞ্চেল কৰিলোঁ। এতিয়া চিধা ঘৰলৈ যাম। বহুত তিতিলোঁ, পূৰা শেষ, কাপোৰ চাপোৰ শেষ, সকলোৱে তিতিলে। তো বহুত ভোকো লাগিছে, বহুত ট্ৰেক কৰিলোঁ, ভোক লাগিছে বহুত। তো যাম এতিয়া ঘৰলৈ যাওঁ। তো ভিডিঅ'টো ইয়াতে এণ্ড কৰিলোঁ আৰু। তো ভিডিঅ'টো চাই কেনে পালে জনাব, আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় অসম। ঐ বেয়া নাও মাৰি আছে বে, ইচ্ছা কৰি মাৰি আছে ই মানে। আৰু খেলি আছো। নাযাবা মোকে এৰি থৈ। চলো। আমাৰ ভেজ থালি আহি গ'ল। ভেজ থালি নহয়, চিকেন থালি। তোমালোকৰ ফিছ থালি আৰু এইটোৰ মটন থালি।